তো নমস্কার বন্ধু বান্ধবী সকল, আমার চ্যানেলটোলৈ আপোনালোকক স্বাগতম জানাইছো। তো ইয়া চাব পাৰে আমার ফার্মর কণী ধুনিয়াকৈ রাখি থোৱা হৈছে। কণীবোৰৰ সাইজটো আপোনালোকে চালে গমে পাব কি ধুনিয়া সাইজ। তো আপোনালোকক মই দেখাবলৈ ওলাইছো আমার কণীর ফার্মখন। আজি আমি আপোনালোকক মোৰ কণীৰ ফার্মখন দেখুৱাম আৰু আপোনালোকক জনাম কণীৰ ফার্ম কৰি কেনেদৰে মানুহে স্বাৱলম্বী হোৱাৰ লগতে নিজৰ ঠাইখনত কণীৰ চাহিদা হ্ৰাস কৰিব পাৰে তাৰ বিষয়ে। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব। এইবোৰ হ'ল আড়াইয়াৰ লেয়াৰ মুরগি, যাক সাধারণতে কণীর বাবে পালন করা হয়। এয়া চাওক, মুরগিবোৰে কি ধুনীয়াকৈ কণীবোৰ পাৰি থৈ দিয়ে। এনেদৰে মুরগীক কণী পাৰিবলৈ বাহ বনাই দিলে মুরগিবোৰে এটা এটাকৈ আহি কণী পাৰি যায়, যাৰ ফলত কণীবোৰ লেতেৰাও নহয়। এনেদৰে মুৰ্গীবোৰে ইফালৰ পৰা সিফাললৈ অহা যোৱা কৰি থাকে আৰু এনেকৈ দিয়া বাঁহবোৰত কণী পাৰি থৈ দিয়ে। এয়া চাওক, মুৰ্গীটোৱে এইমাত্ৰ কণী পাৰি গ'ল। কণীৰ ৰং আৰু স্বাস্থ্যও লক্ষ্য কৰক। এনেকুৱা কণী আমাৰ অসমত মানুহে প্ৰায় খাবলৈ নাপায়, কাৰণ এনেকুৱা কণীৰ ফাৰ্ম আমাৰ ইয়াত খুব কম, যাৰ ফলত কণীবোৰ সুন্দৰকৈ ভাল মূল্যত বিক্ৰীও কৰিব পাৰি। এই মুৰ্গীটোৱে কণী পাৰিবলৈ বহিছে, যাৰ ফলত সি কণীবোৰৰ ওপৰত এনেদৰে বহি আছে। এনেদৰে কণীবোৰ ৰাতিপুৱাই উঠাই যিটো সুখ পাব পাৰি, সেই সুখটো আপোনালোকক ভিডিঅ'ৰ জৰিয়তে মই বুজাব নোৱাৰিম। সেয়েহে স্বাৱলম্বী হোৱাৰ লগতে মুৰ্গী পালন মোৰ এটা নিচাসদৃশ হৈ পৰিছে। কমকৈ হ'লেও আৰম্ভ কৰি চাওকচোন, আপোনালোকেও বুজি পাব। এনেদৰে মুৰ্গীবোৰক পানী দিয়া হৈছে। পানীত কেলছিয়াম দিয়াটো জৰুৰী। কেলছিয়াম দিয়াৰ ফলত কণীবোৰ ডাঙৰ হয় আৰু দেখিবলৈও ভাল হয়। দানা পানী ধুনীয়াকৈ দি থাকিলে আৰু অলপ চাফ চিকুণতাত যত্ন ল'লে মুৰ্গীবোৰে একো বেমাৰ নোহোৱাকৈ ধুনীয়াকৈ কণী পাৰি থাকিব। মোৰ ফাৰ্মখনত প্ৰায় 100টা মুৰ্গী আছে আৰু প্ৰতিদিনে সিহঁতে প্ৰায় 70ৰ পৰা 80টা কণী দিয়ে। প্ৰথমতে যিহেতু ইহঁতৰ বিষয়ে শিকি লোৱাটো জৰুৰী, তাৰ বাবে মই বৰ্তমান কমকৈ পালন কৰিছোঁ, যদিও পিছলৈ ডাঙৰকৈ এই মুৰ্গীৰ ফাৰ্ম কৰিম বুলি ভাবি আছোঁ। মুঠতে উদ্দেশ্য এটাই, বাহিৰৰ পৰা অহা কণীবোৰৰ ঠাইত আমাৰ অসমত অসমীয়া যুৱকে উৎপাদন কৰা কণী মানুহক খুৱাব লাগে। যদি বেকাৰ ঘৰত বহি আছে, আৰম্ভ কৰক, আমি আপোনালোকক সহায় কৰিম। আগলৈ আমাৰ ভিডিঅ'বোৰ চাবলৈ চেনেলটো এতিয়াই ছাবস্ক্রাইব কৰক আৰু ভিডিঅ'টো চাই কেনে পালে কমেন্ট কৰি জনাব। ধন্যবাদ।